নমস্কাৰ, চেনেহে অসম ইউটিউব চেনেলটো আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি বাধ্য পৰিছোঁ বহুতবিলাক কথা গম পাই পেলাই আপোনালোকৰ মাজলৈ, কাৰণ আকৌ কৰোণা ভাইৰাছৰ সমস্যাটো আজি আপোনালোকৰ আমাৰ মাজলৈ আকৌ এবাৰ লৈ আহিছোঁ। কৰোণা ভাইৰাছ যি সংস্পৰ্শৰ দ্বাৰা বিয়পে তাক ৰোধ কৰিবলৈ চৰকাৰে জনতা কাৰ্ফিউ ব্যৱস্থাটো প্ৰৱৰ্তন কৰিছিলে। এই জনতা কাৰ্ফিউ ব্যৱস্থাটো প্ৰৱৰ্তন কিহৰ কাৰণে কৰিছিলে? যাতে মানুহবিলাক আঁতৰাই আঁতৰাই থাকে, নিজৰ ঘৰৰ ভিতৰত থাকে, আৰু তেতিয়া কোনো ব্যক্তি যদি সংক্ৰমিত হৈও থাকে তেতিয়া তেওঁ সেই অৱস্থাটোৰ পৰা বাচিব পাৰে। কিন্তু জনতা কাৰ্ফিউ পিছত এটা বিৰূপ দৃশ্যহে আমি সকলো দেখিবলৈ পালোঁ। মানুহবিলাক ওলাই আহিলে, মানুহবিলাকে আকৌ আগৰ দৰেই উলহসমূহ কৰিবলৈ ধৰিলে, যিটো বস্তু আমাৰ সকলোৰে কাৰণে বিপদজনক হয়। ঠিকেই শুনিছে, এই ব্যৱস্থাটো সম্পূৰ্ণ বিপদজনক হয়। এই বিপদজনক অৱস্থাটোৰ পৰা হাত সাৰিবৰ কাৰণে উপায়ন্ত হোৱাৰ চৰকাৰে লকডাউন ব্যৱস্থাটো প্ৰৱৰ্তন কৰিলে। এইখিনি সময়ৰ ভিতৰত সকলো দোকান পোহাৰ বন্ধ থাকিব, কিন্তু তাৰ মাজতে ফাৰ্মাচী, গেলামালৰ দোকান, পেট্ৰল পাম্প ইত্যাদিবোৰ খোলা থাকিব। আৰু এই ব্যৱস্থাৰ সময়ত যদিহে কোনোবাই বাহিৰলৈ ওলায় তেতিয়াহ'লে তেওঁৰ ছমাহ পৰ্যন্ত জেল হ'ব পাৰে, আৰু যদি একেটা ভুল যদি পুনৰাই যদি কৰে তেতিয়াহ'লে দুবছৰ পৰ্যন্ত জেল খাটিবলগীয়া হ'ব পাৰে। এইখিনি মাজত আৰু এটা কথা কওঁ, হঠাতে এনেকুৱা এটা পৰিস্থিতি হৈ যোৱাৰ কাৰণে পৰিবহণ ব্যৱস্থা বন্ধ হৈ গৈছে, যাৰ কাৰণে গুৱাহাটীত থকা বহুতো যুৱক যুৱতী বা পৰিয়ালে হওক ঘৰলৈকে যাব পৰা নাই। প্ৰাইভেট কাৰ লৈ ফালে, প্ৰাইভেট গাড়ী লোৱা যিবিলাকে এতিয়াও গুৱাহাটীৰ পৰা গৈ আছে, যদিহে পাৰে খানাপাৰাতে হওক য'তেই নহওক তেওঁলোকক উঠাই ঘৰলৈ লৈ যায়। কাৰণ লকডাউন পৰিস্থিতিত মই আজি আনি থৈ দিছোঁ মোৰ লাগতিয়াল বস্তুখিনি, হয়তো আপুনিও আনি থৈ দিছে, কিন্তু আন কোনোবাই আনিব পাৰে। যদি তেনেকুৱা এটা পৰিস্থিতিত তেওঁলোকক যদি ঘৰৰ ভিতৰত সোমাই থাকিব লগা হয় তে কি পৰিস্থিতিৰ কথা হ'ব? বহুত ডাঙৰ পৰিস্থিতিৰ কথা হ'ব পাৰে। এনেকুৱা এন কথা এটা। আৰু চৰকাৰৰ কথা, আমাৰ চিকিৎসা বিভাগবিলাকৰ কথাবোৰ শুনক। আমাৰ চৰকাৰক বাধ্য নকৰিব যে এনেকুৱা ধৰণৰ কিবা এটা পদক্ষেপ বা কঠোৰ নীতি কিছুমান যেন ব্যৱস্থা ল'বৰ কাৰণে পাৰে। আজি তাৰ মাজতে মই আৰু এটা কথা আপোনালোকক সকলোকে কওঁ, বহিৰাজ্যৰ পৰা যিসকল যুৱক যুৱতী বা পৰিয়াল আহিছে তেওঁলোকক আপোনালোকৰ নিজৰ পৰিয়ালৰ সুৰক্ষাৰ কাৰণে 14 দিনৰ কাৰণে আছুতীয়াকৈ ৰাখক, আৰু তেওঁলোকক নিৰীক্ষণ কৰক। সেই 14 দিনৰ ভিতৰত তেওঁলোকৰ গাত যদি যিকোনো লক্ষণ, যিকোনো ধৰণৰ লক্ষণ যদি দেখিবলৈ পায়, লক্ষণবোৰ কেনেকুৱা কি হয় মোৰ আগৰ ভিডিঅ'টোত মই অলৰেডি কৈছোঁ। মোৰ আগৰ ভিডিঅ'টোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, তাতে আপোনালোকক চৰকাৰৰ ফালৰ পৰা দিয়া জৰুৰীকালীন নাম্বাৰসমূহ আৰু কৰোণা ভাইৰাছৰ লক্ষণসমূহ সম্পূৰ্ণ তাত দিয়া আছে, মই ডেছক্ৰিপশ্যন লিংকটো দি দিম, গতিকে সেইটো আপোনালোকে চাবলৈ পাৰিব। তাৰপৰা যি লক্ষণ ধৰা পৰে লগে লগে ওচৰত থকা প্ৰশাসনক বা চিকিৎসা বিভাগক খবৰ দিয়ক, নহ'লে হেল্পলাইন নাম্বাৰ বা জৰুৰীকালীন যি নাম্বাৰ দি আছে তাতে ফোন কৰক, তেওঁলোকে লগে লগে তাৰ কাৰণে ব্যৱস্থা ল'বহি। আমাৰ যিটো অফিচিয়েল ৱেবছাইট www.senihiaiaham.com, তাতে সদ্যহতে মই গ্ল'বেল ভিত্তিক আৰু আমাৰ দেশভিত্তিক কৰোণা ভাইৰাছৰ যি লাইভ ট্ৰেকিং ৰিপৰ্ট সেয়া মই লগাই থৈ দিয়া আছে। আপোনালোকে আমাৰ এই ৱেবছাইট গৈ পেলাই সকলোৱে বস্তু চাব পাৰিব, আৰু তাৰ পৰা গম পাই থাকিব যে ডেইলি কি কি ৰিপৰ্ট আহি আছে, দেশভিত্তিক হওক বা গ্ল'বেল ভিত্তিক হওক। আৰু মোৰ ৱেবছাইটটোৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে চাই ল'বহি। এই যে লকডাউন কাৰ্যসূচীটো ল'লে, এই লকডাউন কাৰ্যসূচীটো কিহৰ ভিত্তিত লৈছে গম পাইছেনে? এই লকডাউন কাৰ্যসূচীটো লৈছে এপিডেমিক ডিজিজ এক্ট 1897ৰ অধীনত। এই এখন তেতিয়াৰ বাবে যেতিয়া আমাৰ দেশ ভাৰতত কোনো ধৰণৰ মহামাৰী বিয়পিছে আৰু এডমিনিষ্ট্ৰেশ্যন বা প্ৰশাসক, অৰ্থাৎ যি ইয়াৰ IAS বিষয়া হওক, হস্পিটেলৰ প্ৰশাসনিক বিষয়া হওক, সকলোকে স্পেচিয়েল পাৱাৰ অৰ্থাৎ বিশেষ ক্ষমতা আৰু এই ক্ষমতাৰ দ্বাৰা তেওঁলোকে যিকোনো নিয়মৰ সালসলনি কৰিব পাৰে বা নতুন নিয়মৰ কিছুমান প্ৰৱৰ্তন কৰাবও পাৰে। এই একখন সাধাৰণতে 4টা ছেকশ্যন আছে, আৰু এই একখনৰ দ্বাৰা ৰাজ্য চৰকাৰ আৰু আমাৰ ভাৰত চৰকাৰে
বা কেন্দ্রীয় চৰকাৰে কিছুমান ক্ষমতা লাভ কৰে আৰু এই ক্ষমতাবোৰ সময়ে সময়ে অৱলম্বন কৰে। আৰু যিহেতু এতিয়া পৰিস্থিতি বিপদমূলক অৱস্থাত আহি পৰিছেহি, সেইকাৰণে এই লকডাউন আনিছে আৰু এই লকডাউনখন এপিডেমিক ডিজিজেছ এক্ট 1897 অধীনত দিয়া হৈছে। When at time the state government is satisfied that the staff or any part thereof is visited by or threatened with an outbreak of any dangerous epidemic disease, the state government, if it thinks that the ordinary provisions of the law for the time being in force are insufficient for the purpose, may take or require or empower any person to take such measures and by public notice prescribe such temporary regulations to be observed by the public. অর্থাৎ আমাৰ দেশৰ যিকোনো ৰাজ্যত, ৰাজ্যৰ যিকোনো ঠাইত যি আইন ব্যৱস্থা চলি আছে, সেয়া মহামাৰী এটাক ৰোধ কৰিবলৈ যথেষ্ট নহয়। সেয়ে এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে বিষয়াসকলক বিশেষ ক্ষমতা প্ৰদান কৰিব পাৰে, যাৰ দ্বাৰা বিষয়াসকলে ডাঙৰ সিদ্ধান্ত ল'ব পাৰে। ধৰি লওক মানুহৰ সমাগম বৃদ্ধি হৈছে বা মানুহৰ গ্ৰুপ বন্ধ বেছি হৈছে আৰু মহামাৰী চলি থাকোঁতে আৰু যাতে মহামাৰী বিয়পিব নোৱাৰে তাৰ বাবে সমাগম বন্ধ কৰা আৰু কাৰোবাৰ ওপৰত যদি সন্দেহ হৈছে তেনেহ'লে তেনে ব্যক্তিক কোৱাৰেণ্টাইন অৰ্থাৎ পৃথকীকৰণ কৰা, এনেবোৰ ক্ষমতা প্ৰশাসনিক বিষয়াসকলে ল'ব পাৰে। ছেকশ্যনটোত আৰু ভালকৈ ইয়াৰ কথা কোৱা হৈছে। দ্য ইনচেপশ্যন অফ পাৰ্চনছ ট্ৰেভেলিং বাই ৰেলৱে অৰ আদাৰৱাইজ এণ্ড দ্য ছেগ্ৰিগেশ্যন ইন হস্পিটেল টেম্পৰাৰী একমডেশ্যন অৰ আদাৰৱাইজ অফ পাৰ্চন ছাছপেক্টেড বাই দ্য ইনচেপ্ট উইথ এনি ছাচ ডিজিজ। ইয়াৰ অৰ্থ হস্পিটেলত সংক্ৰমিত হোৱা মানুহৰ বাবে বেলেগকৈ ৰুম বনোৱা, সংক্ৰমিত হোৱা মানুহখিনিক সম্পূৰ্ণকৈ পৃথক বা বেলেগকৈ ৰখা, এইখিনি ব্যৱস্থা বা এইখিনি নিয়ম ছেকশ্যনটোৰ আন্ধাৰত সোমাই পৰে। ছেকশ্যন 3 প্ৰভাইডছ পেনাল্টিজ ফৰ ডিছ অবেইং এনি ৰেগুলেশ্যন অৰ অৰ্ডাৰ মেড আণ্ডাৰ দ্য এক্ট। ডিজ আৰ একৰ্ডিং টু ছেকশ্যন 188 অৱ দ্য ইণ্ডিয়ান পেনেল কোড। ইয়াৰ অৰ্থ এইটোহে, যদিহে কোনো ধৰণৰ আইন প্ৰণয়ন কৰা হয়, অৰ্থাৎ কোনো বিষয়াক যদি কোনো বিশেষ এলেকাত মহামাৰী ৰোধ কৰিবলৈ দিয়া হয় আৰু সেই বিষয়াগৰাকীয়ে মহামাৰী ৰোধ কৰিবলৈ নিয়ম কিছুমান প্ৰৱৰ্তন কৰে, তেনে ক্ষেত্ৰত নিয়ম নমনা মানুহখিনিয়ে পেনাল্টি অৰ্থাৎ জৰিমনা ভৰিবলগীয়া হ'ব পাৰে ছেকশ্যন 188ৰ অধীনত। ছেকশ্যন 4 হৈছে, ছেকশ্যন 4 গিভছ লিগেল প্ৰটেকশ্যন টু দ্য ইমপ্লিমেণ্টেশ্যন অফিচাৰ্ছ এক্টিং আণ্ডাৰ দ্য এক্ট। অৰ্থাৎ মহামাৰী ৰোধ কৰিবলৈ কৰ্মৰত বিষয়াসকলক আইনী সুৰক্ষা দিয়া। উদাহৰণস্বৰূপে, যদি কোনোবা মানুহক সন্দেহ কৰি কোনো বিষয়াই কোনো ধৰণৰ পৰীক্ষা কৰে আৰু পিছত সেই মানুহজনে বা মানুহজনীয়ে সময় অবাবত খৰচ কৰা বা আন কোনো দুখ জাপি দি আইনী ব্যৱস্থা ল'ব খোজে, তেনে ক্ষেত্ৰত আইনী সুৰক্ষা দিয়া হয় সকলো বিষয়াক। অৰ্থাৎ কোনো বিষয়াই মহামাৰী ৰোধ কৰিবলৈ কোনো নিয়ম প্ৰৱৰ্তন কৰিব খুজিলে তেওঁ সেইটো পাৰে আৰু তাৰ কাৰণে এই ছেকশ্যন মতে সকলো আইনী সুৰক্ষা দিয়া হয়। এই এখন শেষবাৰ 2009 চনত পুনেত চোৱাইন ফ্লু বিপজ্জনক ৰূপ ধাৰণ কৰোঁতে প্ৰৱৰ্তন কৰা হৈছিলে।